ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কবলত পৰিছে কলিয়াবৰ চুলুঙৰ যি এই কলিয়াভোমৰা সেতুৰ দক্ষিণ পাৰ আৰু বিগত প্ৰায় এমাহে গৰাখহনীয়াই কিন্তু ভয়ংকৰ ৰূপ লৈছে এই অঞ্চলটোত আৰু যি কলিয়াভোমৰা সেতুৰ দক্ষিণ পাৰে অৰ্থাৎ কলিয়াবৰ চুলুঙৰ এই যি নদী পাৰ আছে নদীৰ পাৰ হুৰা হুৰে কিন্তু খহনীয়া পৰিলক্ষিত হৈছে আৰু মই দেখুৱাম দৃশ্য এই মুহূৰ্তত এনেদৰে ব্ৰহ্মপুত্ৰ পাৰ কিন্তু দিনক দিনে খহি আছে আৰু যাক লৈ এতিয়া চিন্তিত হৈছে এই নৈপৰীয়া অঞ্চল কিয়নো এই কলিয়াভোমৰা সেতুৰ দক্ষিণ পাৰৰ যিটো এক বৃহৎ অঞ্চল এতিয়া প্ৰায় বিগত এমাহে ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে আৰু ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰই এই অঞ্চলটো খহাই নি আছে আৰু যি ব্ৰহ্মপুত্ৰৰ ওপৰত যি নিৰ্মিত কলিয়াভোমৰা সেতুৰ যিটো প্ৰথমটো খুঁটা দক্ষিণ পাৰে খুঁটাৰ প্ৰায় সমীপলৈকে গৰাখহনীয়া হৈছে আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু বৃদ্ধি পালে হয়তো পুনৰ গৰাখহনীয়া আৰু অধিক বৃদ্ধি পাব আৰু এই যি দক্ষিণ পাৰ আছে দক্ষিণ পাৰ খহাই নিয়াৰ এক পৰিৱেশ সৃষ্টি হ'ব কিয়নো ইয়াত দীৰ্ঘদিন ধৰি গৰাখহনীয়া অব্যাহত আছে বিগত এমাহে গৰাখহনীয়া হৈ আছে এই অঞ্চলটোত কিন্তু যাৰ প্ৰতি কোনো ভ্ৰুক্ষেপ নাই চৰকাৰ প্ৰশাসনৰ আৰু এই যিটো দক্ষিণ পাৰ কলিয়াভোমৰা সেতুৰ দক্ষিণ পাৰ এনেদৰে খহাই নিয়া পৰিলক্ষিত হৈছে আৰু ইয়াত স্থানীয় লোক আছে আমি তেওঁলোকৰ পৰাও কিছু কথা জানিব চেষ্টা কৰিম আচলতে কেতিয়াৰ পৰা গৰাখহনীয়া হৈ আছে বা প্ৰশাসনে ইয়াৰ বিৰুদ্ধে কিবা ব্যৱস্থা ইয়াত কিবা ব্যৱস্থা লৈছেনে কেতিয়াৰ পৰা গৰাখহনীয়া হৈ আছে নাই এতিয়ালৈকে কোনো প্ৰশাসনে কোনো ব্যৱস্থা লোৱা নাই কিন্তু আমি এই অঞ্চলৰ ৰাইজে অতি মানে দুখিত হৈ আছোঁ যে ইয়াত দুখনকৈ ব্ৰিজ আছে যিটো ব্ৰিজে মধ্য অসম উত্তৰ অসমৰ লগত যোগাযোগ ব্যৱস্থা এতিয়া যেনেকৈ গৰাখহনীয়া কৰি আছে এনেকুৱা যদি হৈ থাকে তে ভৱিষ্যতে এই ব্ৰিজৰ লগত যিটো যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন হ'ব এইটো আমাৰ ৰাইজৰ সন্দেহ হৈছে যে ভৱিষ্যতে এতিয়া যদি গভৰ্ণমেণ্টে যদি ইয়াৰ কোনো সুব্যৱস্থা নকৰে তে আগন্তুক দিনত দুটা ব্ৰিজেই ব্ৰিজৰ যিটো ৰাস্তাটো নাইকিয়া হ'ব এইটো নাইকিয়া হ'ব তাৰ লক্ষণে এতিয়ালৈকে দেখা গৈছে যিটো গাইডবান 1985 চনত বনাইছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু অসম চৰকাৰে মিলি পেলাই সেই গাইডবানটোৰ যিবিলাক জালি আছিলে জালিৰ ভিতৰত পাথৰ দিছিলে সেই জালিবিলাক পচি গ'ল আৰু মেইন শিলঘাটৰ পৰা যিটো নদী আহিছে মেইন নদীটো মেইন গাইডবানৰ তলত আহি সেই গৰাখনে তাতে হৈছে আৰু পাথৰবিলাক জালি নথকাৰ কাৰণে পাথৰবিলাক একদম নদীৰ তললৈ গুচি গ'ল এইদৰে নদীয়ে কৰিছে কি এই ওপৰে ওপৰে খান্দি পেলাই একদম ব্ৰিজৰ বিপদনা কৰিছে আৰু ভৱিষ্যতে এই ব্ৰিজৰ যে বিপদ আহিব এইটো নিশ্চিত ইয়াত কিমান মাটি আছিলে কিমান খহনীয়া হ'লে প্ৰায় ইয়াত প্ৰায় 200-300 বিঘামান মাটি আছিলে আগত এইবিলাক ইতিমধ্যে একমাহৰ ভিতৰত খহাই নিলে আৰু যদি অলপ পানী হয় তে আমাৰ এক নম্বৰ ব্ৰিজৰ যিটো দক্ষিণ পাৰৰ এক নম্বৰ যিটো খুঁটা 26 নম্বৰ কয় এই খুঁটাৰলৈকে নদীখন ইতিমধ্যে গুচি যাব ইয়াৰ কাষত এটা শৈল্য স্পাৰ আছে তাৰ কাষলৈও পাবগৈ নেকি এই নিশ্চয় সেইটো পাৰ পাব কাৰণ গৰাখনে যি হিচাপে মাটিৰ তলেদি যিবিলাক পাথৰ দিছিলে জালিৰ ভিতৰত জালিবিলাক পচি গ'ল আৰু মেইন নদী ইয়াত অহাৰ কাৰণে গাঁতবিলাক বহুত তললৈ গুচি গ'ল আৰু পাথৰবিলাক লাহে লাহে তললৈ গুচি গৈ আছে আৰু নদীটো লাহে লাহে ব্ৰহ্মপুত্ৰ এই দক্ষিণ পাৰে চাপি আছে নিশ্চয় মই পুনৰ দেখুৱাম দুয়োখন সেইটো কলিয়াভোমৰা দুয়োখন দলং ইয়াত আছে আমি দক্ষিণ পাৰে আছোঁ আৰু উত্তৰ পাৰে আছে তেজপুৰ আৰু এই দক্ষিণ পাৰে ভয়ানক গৰাখহনীয়া হৈছে আমি দেখুৱাইছোঁ এনেদৰে ব্ৰহ্মপুত্ৰই খহাই নিছে ইয়াৰ কাষৰ ভূমি যি পাৰ আছে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰ খহাই নিছে আৰু যি ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত যি কলিয়াভোমৰা দুখনকৈ দলং এই দলঙৰ একেবাৰে কাষ অন্তিমটো খুঁটা পাইছে দক্ষিণ পাৰে আৰু হয়তো এনেদৰে খহনীয়া অব্যাহত থাকিলে শীঘ্ৰে কিন্তু এক বিপদ আহিব যিহেতু যি ব্ৰহ্মপুত্ৰৰ লগত সংলগ্ন যি পথ আছে পথ গৰাখহনীয়া কবলত পৰিব আৰু দেখুৱাই আছোঁ এই বৃহত্তৰ এটা অঞ্চলটো এনেদৰে বিগত প্ৰায় এমাহ দুমাহ ধৰি ইয়াত গৰাখহনীয়া অব্যাহত আছে প্ৰশাসনে কিন্তু ইয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই বা প্ৰশাসনৰ লোকে আহি এই দিশসমূহ পৰ্যবেক্ষণ কৰা নাই বা চোৱা নাই কেনেদৰে গৰাখহনীয়া হৈ আছে বা ইয়াক কিদৰে প্ৰতিৰোধ কৰিব পাৰি কিয়নো যি পূৰ্বতে 1986 চনত যি নিৰ্মাণ কৰা শৈল্য স্পাৰ একেবাৰে কাষলৈ নদী আহিছে আৰু এই যদি শৈল্য স্পাৰ ব্ৰহ্মপুত্ৰ যা যায় তেন্তে পৰৱৰ্তী যিসমূহ অঞ্চল আছে সেয়া কিন্তু পৰৱৰ্তী সময়ত বানৰ কবলত পৰিব গৰাখহনীয়াৰ কবলত পৰিব আৰু যাৰ বিৰুদ্ধে কিন্তু প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা ল'লে আমি দেখুৱাইছোঁ পুনৰ এয়া কলিয়াভোমৰা সেতুৰ তলতে আমি আছোঁ আৰু দক্ষিণ পাৰত আছোঁ যিহেতু এই অঞ্চলটোৰ প্ৰায় এমাহ ধৰি গৰাখহনীয়া অব্যাহত আছে কিন্তু প্ৰশাসনে যি ধৰণৰ ব্যৱস্থা ল'ব লাগে তেনে ব্যৱস্থা নোলোৱাৰ গুৰুতৰ অভিযোগ কৰিছে আৰু প্ৰশাসনক দাবী জনাইছে শীঘ্ৰে এই যি গৰাখহনীয়া অব্যাহত আছে এই কলিয়াবৰ চুলুঙৰ যি ব্ৰহ্মপুত্ৰৰ দক্ষিণে যি চুলুং এই চুলুঙৰ অঞ্চলত যি গৰাখহনীয়া অব্যাহত আছে কলিয়াভোমৰা সেতুৰ দক্ষিণ পাৰে যি গৰাখহনীয়া অব্যাহত আছে সেই গৰাখহনীয়া কিন্তু ৰোধ কৰিবলৈ প্ৰশাসনে ব্যৱস্থা ল'ব লাগে সংশ্লিষ্ট বিভাগে ব্যৱস্থা ল'ব লাগে নহ'লে এনেদৰে গৰাখহনীয়া অব্যাহত থাকিলে পৰৱৰ্তী সময়ত কিন্তু অধিক ভয়াৱহ পৰিস্থিতি হোৱাৰ আশংকা কৰা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ